সো গাইজ সকলোকে দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু তাৰ লগতে যিহেতু আজি কালী পূজাৰো আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। পিছে আজি দেৱালীৰ দিনা উঠা অলপ দেৰিয়ে হ'ল আৰু ঘৰত বহুত কাম পৰি আছে, কিন্তু তাৰ আগতে মই ভাবিছোঁ যে কামখিনি কৰাৰ আগতে পেট পূজা অলপ কৰা যাওক, কিবা এটা খাই আহোঁ আৰু তাৰপিছত আমাৰ কাম আজি আৰম্ভ কৰিম। লাইট চাইট লগাব আছে, বাই ৰংগোলী বনাব, তাৰ কাৰণে ৰং কিনি আনিব আছে। চ' লেট চি, ফাৰ্ষ্ট গৈ পেলাই কিবা এটা খাই লওঁ আৰু তাৰপিছত আমি ঘৰৰ বাকীবোৰ কামলৈ আগবাঢ়িম। চ' গাইজ ফাইনেলি মই মোৰ ডেষ্টিনেশ্যন পালোঁহি। চ' ফাৰ্ষ্ট কিবা এটা খাই লওঁ, ভোক বহুত বেছি লাগিছে আৰু তাতে আজি দেৱালীৰ দিন কাৰণে বহুত বেছি কামো আছে। চ' ফাৰ্ষ্ট কিবা এটা খাই লওঁ আৰু তাৰপিছত এটা এটাকে গোটেইখিনি কাম। চ' গাইজ কাৰেণ্টলি আই এম হেভিং পৰাঠা জলে বি এণ্ড চাই। দ্য ৰেষ্টুৰেণ্ট মে নট হেভ দি বেষ্ট এম্বিয়েঞ্চ বাট ইটছ ফুড ইজ ৰিয়েলি ডিলিচিয়াছ, স্পেচিয়েলি জেলেপি ইয়াত বহুত বেছি ধুনীয়া বনায়। চ' গাইজ পেট পূজাটো বাৰু হৈ গ'ল, ধুনীয়াকৈ পৰঠা চৰঠা খাই ল'লোঁ। এতিয়া মই ভাবিছোঁ যে মই যাওঁ মোৰ লগৰ ল'ৰা এটা ঘৰত। পিছে মই তাক এতিয়ালৈকে কোৱা নাই যে মই তালৈ যাম বুলি, আৰু ভাবিছোঁ যে দেৱালীৰ দিনা নোকোৱাকৈ গ'লে ভাল হ'বনে নাই, কাৰণ বিজিও থাকিব পাৰে। কিন্তু একো নাই, গৈ চাওঁচোন সি কি নকৰি আছে। আই এম চিয়'ৰ যে সি গৈ আছে চাগে এতিয়া, কিন্তু মই গৈ তাক উঠাই দিম। চ' সবলৈ সোনকালে তাৰ ঘৰলৈ যাওঁ আৰু তাৰপিছত ঘৰলৈ গৈ পেলাই বাকী পেণ্ডিং থকা কামখিনি কমপ্লিট কৰোঁ। মই গৌৰৱৰ ঘৰৰ পৰা আহিলোঁ আৰু তাত বেছি ভিডিঅ' কৰা নাই, কাৰণ মই ভিডিঅ' বনোৱা পাৰপাছত যোৱাও নাছিলোঁ। মই বহুত দিন তাৰ ঘৰলৈ যোৱা নাছিলোঁ, সেইটো কাৰণে ভাবিলোঁ যে দেৱালীৰ দিনা এপাক এনেই গৈ আহোঁ। পিছে আমাৰ পৰীক্ষা চলি আছে, সেইটো কাৰণে যাবলৈ বেয়াও লাগে। বাট ভাল লাগিল গৈ বহুত দিনৰ মূৰত। আৰু দ্য বেষ্ট থিং এবাউট গৌৰৱ ইজ, মানে যোনটো মই সবতছে বেছি ভাল পাওঁ গৌৰৱৰ, যে মানে হি ইজ নট টু কেজুৱেল অৰ হি ইজ নট টু ছিৰিয়াছ আইডাৰ। মানে মানে এটা যোনটো বেলেঞ্চ থাকিব লাগে মানুহৰ কেৰেক্টাৰৰ মাজত, সেইটো তাৰ তাত পাৰফেক্টলি আছে। চ' সেইটো কাৰণে মই তাক বহুত বেছি ভাল পাওঁ। বাকী এতিয়া বলকচোন ঘৰলৈ যাওঁ, গৈ পেলাই চাওঁগৈ যে ঘৰত কামনো কিমান আগবাঢ়িছে। আৰু কলগছ দুজোপাও ঘৰৰ কাৰণে আনিব লাগে, আই হোপ ক'ৰবাত পাই যাওঁ, কিন্তু আশা মই এবাৰ ক্ষীণ দেখিছোঁ। বাকী বলকচোন যাওঁ আৰু চাওঁ যে আজি কি হয়। ফাইনেলি মই ঘৰ পালোহি আৰু ঘৰ পাই দেখিছোঁ যে চব ফালে লাইট লগাই প্ৰায় হৈ গ'ল। এতিয়া আগৰ বছৰলৈকে এই লাইট লগোৱা কামটো আছিল, এতিয়া আগৰ বছৰলৈকে এই লাইট লগোৱা কামটো আছিল মোৰ দায়িত্বত, কিন্তু এইবাৰ এইখিনি কাম কৰিছে মোৰ দাদাই। সেয়া আপোনালোকে দেখিছে চাগে ওপৰত, সেয়া মোৰ দাদাই ইয়াত লাইট লগাই আছে। বাকী মই আপোনালোক সকলোকে চিনাকি কৰি দিম। বাকী যোনখিনি ৰং অনা কথা মই কৈছিলো, এয়া ৰংগোলীৰ কাৰণে ৰং অনা হৈ গ'ল। বাকী দেৱালীৰ কাৰণে আমাৰ ঘৰলৈ মোৰ মামা আহিছে, এবাৰ মই মামাৰ লগত আপোনালোক চিনাকি কৰি দিম। আৰু তাৰপিছত আমাৰ ঘৰৰ সবতছে স্পেচিয়েল মেম্বাৰ এজনী হ'ল আমাৰ কুহি, এজনী হ'ল কুহি। লাহেকৈ এতিয়া আমি বমানিব যামহে। নিক্সু, নিক্সু হেপ্পী দিৱালী। এতিয়া আপোনালোকক আৰু এটা স্পেচিয়েল বস্তু দেখুৱাম। মোৰ বায়ে ৰংগোলীৰ কাৰণে, মোৰ বায়ে ৰংগোলীৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে। কি কৰিছ পক্ষী? ৰংগোলীৰ কাৰণে কালাৰ্ছবোৰ চালি আছো আৰু তই এতিয়া ফোনটো বাদ দি পেলাই মোৰ কাৰণে পেপাৰ আনিছ। চ' পেপাৰ আনিম বাৰু, কিন্তু তাৰ আগতে গাইজ আপোনালোকক এটা স্পেচিয়েল বস্তু কৈ লওঁ, যে এতিয়াতো বাৰু ৰংগোলী আমাৰ ঘৰত বায়ে বনায়, কিন্তু এইটো আচলতে আমাৰ ঘৰত এটা ট্ৰেডিশ্যনৰ নিচিনা। মোৰ যেতিয়া ডাঙৰ বা আছিলে ঘৰত, মানে বিয়া হোৱাৰ আগতে, এইটো কাম আগতে তাইৰ আছিল, কিন্তু তাই বিয়া হোৱাৰ পিছত এতিয়া এইটো কাম আহি গ'ল পক্ষীৰ ওপৰত। চ' পক্ষী অল দ্য বেষ্ট। চ' গাইজ ইটছ টাইম ফৰ এ কুইক আপডেট। কাম প্ৰায় গোটেইখিনি হৈ গ'ল, এবাৰ আপোনালোকক চব বস্তু দেখুৱাই দিওঁ। এফালে দেউতাই কলপুলি পুতিছে, মই ফাৰ্ষ্ট ভাবিছিলোঁ আজি কলপুলি পোতা নহ'বই নেকি, কলপুলি গধু পাবলেই নাই, কিন্তু লাষ্ট টাইম দাদাই ক'ৰবাৰ পৰা বিচাৰি আনিলেগৈ আৰু কলপুলিডাল ইয়াত লগোৱা হ'ল। এনেই চববাৰে দুডাল কলপুলি লগোৱা হয়, কিন্তু এইবাৰ এটাই পোৱা ইমান টান হৈ গৈছিল যে এইবাৰ এটা দিয়ে কাম চলাব লগা হ'ল। বাকী বায়ে মোৰ যোনটো ৰংগোলী প্ৰিপেয়াৰ কৰি আছিলে আপোনালোকে চাব পাৰে, তাৰ ৰংগোলী ইজ অলমষ্ট কমপ্লিট আৰু বহুত ধুনীয়া হৈছে। ৰাতি হয়তো আৰু ধুনীয়া লাগিব যেতিয়া চাৰিওফালে ইয়াত চাকি লগাই দিয়া হ'ব। বাকী ইয়াত কালাৰ চালাৰবোৰ এনেকে থৈ দিয়া হৈছে। বাকী যদি মই আপোনালোকক এবাৰ লাইটখিনি দেখুৱাওঁ, লাইটখিনি ৰাতি ভালকে দেখুৱাম, কিন্তু এবাৰ চাব পাৰে গোটেইখিনি লাইট ইয়াত এনেকে লম্বা লম্বাকে ওলমাই দিয়া হৈছে। আৰু বাকী অকণ যোনখিনি আছে সেইখিনি দাদাই এতিয়া নেক্সট 10-15 মিনিটত কমপ্লিট
কৰি দিব ঘৰখনত সব মানুহে এটা এটা কামত ব্যস্ত হৈ আছে আৰু হেতু কাৰণে মই ভিডিঅটো এতিয়াৰ কাৰণে অলপ সময় বন্ধ কৰো আৰু মই কামত লাগো আজি দিনটোত 4 নম্বৰ বাৰৰ বাবে মই টাউন আহিব লগা হৈছে কোনটো কাম এবাৰতে হল হয় এই গোটেইখিনি কামৰ বাবে মই 4 বাৰ টাউন আহিব লগা হৈছে একচুৱেলি কি হ'ল যোনখিনি ৰং আনিলো বাৰ কাৰণে ৰং আকৌ কম হ'ল প্ৰথমবাৰ কম হ'ল এবাৰ আনিব গ'লো তেতিয়া ক'লে যে অকল ৰঙা ৰংটো লাগে চ' মই অকল ৰঙা আনিলো আহি পেলাই কৈছে যে পাৰ্পলো লাগিছিল বোলে মানে 4 নম্বৰ বাৰ মই লগাতাৰ খালি ঘৰটো টাউন ঘৰটো টাউনে মোৰ হৈ আছে বাকী একো নাই বলকচোন পাৰ্পল কালাৰ এপেকেটো লৈ আহোঁ লাগে যেতিয়া তাইক কেতিয়াহে তেতিয়াহে প্ৰপাৰলি ৰংগলীটো কমপ্লিট হ'বগৈ ফাইনেলি আৰু এটা গুড নিউজ আছে হয় আমি আৰু এটা কলপুলি ফাইনেলি বিচাৰি পাই গ'লোগৈ চ' বহুত কষ্ট হ'ল আজি কলপুলি দুটাৰ লগতে কিন্তু ফাইনেলি আমাৰ ঘৰত দুটা কলপুলি এটা ইয়াত আৰু এটা ইয়াত লাগি গ'ল সব বস্তু কৰি হৈ গ'ল এতিয়া যাম ধুনীয়াকে গা ধুম আৰু তাৰপিছত সন্ধিয়া হলে গোটেইখিনি লাইট জ্বলাম আৰু চাৰিওফালে ঘৰৰ চাকি দিম বলকচোন ফাৰ্ষ্ট গা ধুই লওঁ আৰু তাৰপিছত সন্ধিয়াৰ কাৰণে ৰেডি হৈ লওঁ সো গাইজ ফাইনেলি ঘৰত চাকি লগাই লাইট জ্বলাই সব হৈ গ'ল আপোনালোকে চাব পাৰে যে কিমান ধুনীয়া লাগিছে গোটেইখিনি লাইট আৰু ৰংগলীটো চাব পাৰে কিমান ধুনীয়া লাগিছে খালি পাঁচগছ চাকিয়ে দিয়া হৈছে কিন্তু গোটেই ৰংগলীটোৰ ক্ৰেডিট যায় মোৰ বালৈ বহুত বহুত সময় কষ্ট কৰি পেলাই ৰংগলীটো ফাইনেলি বনাইছে সো বলকচোন অলপ বাহিৰলৈ যাওঁ আৰু গৈ পেলাই চাওঁ যে গোটেই নগাঁৱত দেৱালীনো কেনেকে বনোৱা হৈছে আকৌ ৰাস্তালে দলিয়াই নহয় ৰাস্তালে দলিয়াই কিছুমানে আকৌ মানুহৰ গালে দলিয়াই পিটিং বেমো নাজানো মাথা একদমো টেনশ্যন মৰি ল'ব মন নাই সো গাইজ এতিয়া মই আৰু গৌৰৱ অলপ ওলাই আহিছোঁ এতিয়া ফাৰ্ষ্ট আমি যাম আমি আমাৰ আৰু এটা লগৰৰ ফালে তাৰপিছত সিহঁতকো লৈ পেলাই ক'ৰবাত খাবলৈ যাম আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে চাগে আৰু ক্লিপ দেখুৱাবলৈ মোৰ কেমেৰাটোৱে ৰাতি জাষ্টিফাই কৰিব পৰা নাই আৰু প্লাছ মোৰ ফোনৰ ষ্ট'ৰেজো চেছ হৈ আহিল চ' আশা কৰোঁ ভিডিঅ'টো ভাল পালে চাগে যদি ভিডিঅ'টো ভাল পালে দেন ভিডিঅ'টো লাইক কৰিবলৈ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম এনেকুৱাই আৰু এটা ভিডিঅ'ত তেতিয়ালৈকে ৱান্দে মাতৰম আৰু জয় অসম পিছে হেপী দিৱালী আৰু হেপী কালী পূজা